Hello everyone, আজি আমি ভিডিঅ'ৰ কথা পাতিম কম্পিটিটিভ এক্সাম আৰু মই বা আমি আমাৰ সবৰ কথা আৰু যেহেতু 12ৰ পাছত যোনখিনি মানে 12ৰ আগত যোনখিনি কম্পিটিটিভ এক্সাম থাকে বা আমাৰ যোনখিনি 12ৰ পাছত যোনখিনি কম্পিটিটিভ এক্সাম থাকে আৰু গ্ৰেজুৱেচন বা পোষ্ট গ্ৰেজুৱেচনৰ পাছত যোনখিনি কম্পিটিটিভ এক্সাম থাকে তাৰ মানে হেৰিটো বহুত বেলেগ কম্পিটিশনটো বহুত বেলেগ হয় যেহেতু 12ৰ পাছৰখিনি মোস্টলি আমাৰ নিজৰ এজ বা এবছৰ দুবছৰ তিনি বছৰ হিমানটো ৰেঞ্জত থাকে আৰু যোনখিনি গ্ৰেজুৱেচন পোষ্ট গ্ৰেজুৱেচনৰ পাছত যোনখিনি কম্পিটিটিভ এক্সাম হয় তাৰ এক্সপেৰিয়েন্সটো বেলেগ বা প্ৰসেছটো বেলেগ আৰু বহুত দীঘলীয়া হয় তাৰ বিষয়ে কথা পাতিম যেহেতু মই এটা লাগি আছো আৰু বিশেষকৈ তাতে কি হয় প্ৰথমতে বহুতখিনি মানুহ থাকে তাৰপৰা সিলেক্ট হৈ মিলি অলপ আহে তাৰপৰা আকৌ সিলেক্ট হৈ লাষ্টত এখিনি যাব তো সেকেন্ড প্ৰসেছৰ আছে এতিয়া এক্সামটোৰ কথা মই নকওঁ এতিয়া পিছত কম কেতিয়াবা কিন্তু মেইন মই যোনটো এতিয়া এক্সাম দি আহি এক্সপেৰিয়েন্সটো কেনেকুৱা পালো এই এটা এক্সামৰ বিষয়ে যোনটো এক্সামৰ এনভায়ৰনমেন্ট যিমান মানুহ আহিছে কেনেকুৱা মানুহ আহিছে কিমান লেভেলৰ এজলৈকে আহিছে আৰু কি কন্ডিশনত আহিছে এইখিনি কথা আজি আমি মেইনলি পাতিম তো স্টাৰ্ট কৰো তো এইটো এক্সামত মানে বহুত লিখিব লাগে তো এইটো অলপ ৰিটেন এক্সাম হয় মেইনলি আৰু তাতে এতিয়া মই যেতিয়া গৈছো মোৰ যোনটো চেণ্টাৰ পৰিছে তাতে মই ফাৰ্স্ট গৈছো আৰু ফাৰ্স্ট গৈতো মই যেহেতু মই এইটো প্ৰথমবাৰ দিছো মই আৰু বাকিবোৰতো বহুতবাৰ দিয়ে আছে তো তাতে প্ৰথম গৈ মই কি দেখিলো যে মানে মই মোৰ মুখৰ আগত যোন মানুহ পৰিছে এজন কমসে কম মানে 40 বছৰ বা 42 বছৰ মান হ'ব এই ইয়াতে মানে কোনো লিমিট নাথাকেতো একনে যাব মোৰ মানে ডাবল এজৰ হয় মানুহজন তো তাতে মই মানে ভাবিছো যে বাবে ইমান ডাঙৰ মানুহ মই আহিছে তেল মই দেখোন এক্সিষ্টে নকৰো মানে এইটো হেৰিত আমি এনেকুৱা ভাবো ন যে এইটো এক্সাম দিলে মানে এক্সাম কিবা এটা দিলে অকল আমি আছো লাইনত বা বেলেগ মানুহ ইমান নাই বেছি বহুত ষ্ট্ৰেছ হয় বহুত অৱস্থা বেয়া হৈ যায় এক্সামে আমাক ক্ৰেক কৰি দিবলগীয়া মানে অৱস্থা হৈ যায় এক্সামক আমি ক্ৰেক কৰাৰ আগত তো তেনেকুৱা হয় তো তাৰ পিছত মই সেইখিনি গৈ যেতিয়া গলো তাৰপৰা আমাৰ যোনটো এক্সাম গেট আছে সেইখিনিও খোলা নাই তো তাতে বাহিৰত ৰখিব লাগে তো মোৰটো অলপ অৱস্থাটো দেখিছে অলপ মানে হোমো টাইপ তো তাতে মই যেতিয়া গলো এনেকৈ চাৰিফালে ঘূৰি চাওঁ মোৰতো চিনাকি কোনো নাই মই অকলে মানে আছো আৰু তো প্ৰথমতে মানে মোৰ চিনি জানি ইমান মানুহ চানুহ নাপাওঁ অকলে আছো ইমাহে তেতিয়াপা মানে কৰি মেলি লাগি মেলি আছো তো তাতে বাকিবোৰ মানুহটো চিনাকি আছে কাৰণ বহুত দিনৰ পৰা দি আছে তো তেওঁলোকে কথা পাতি আছে মই ইফাল চাওঁ তো মই তাতে দেখি গৈছো মেক্সিমাম মানে মানুহৰ চুলিখিনি নাইকিয়া হৈ গৈছে মানে টেনচনত হৈ যায় আৰু ঘৰতে যদি বেছি সোমাই থাকে এইটো ভিটামিন ডি ভিটামিন এইবোৰ নাইকিয়া হৈ মেলি চলিডলি হৈ যায় মোৰ এতিয়া লাহে হৈছে আৰু এতিয়া মই গম পাইছো কি কাৰণে হয় এইবোৰ বস্তু তো সেইটো দিলো তো তাৰ পিছত আকৌ যেতিয়া মই এক্সাম যেতিয়া হলত গৈ লিখি আছো এটো বহুত দিন হয় এক্সামটো 3 দিন মান হয় মানে দীঘলীয়া বহুত দীঘলীয়া বস্তু লেংথি বস্তু বহুত তো তাৰ পিছত সেইখিনি দিলো তাৰ পিছত মই যেতিয়া গম পালো যে মোৰ যোনজন আগত বহিছিলে তেওঁ মেট্ৰিক নে হাই সেকেন্ডাৰীটো পাছ হৈছে 2002 চনত আৰু মই তেতিয়া জন্ম হৈছো ঠিক আছে তো তেতিয়া মই গম পালো যে মানে এক্সামটো বেলেগ লেভেলত চলি আছে মানে ইমান লেভেলত কম্পিটিশন নহয় মুতকে 10 বছৰ 15 বছৰ আগৰ মানুহৰ লগতো মানে মই কম্পিট কৰি আছো মানে তো গ্ৰেজুৱেচনৰ পাছত যোনখিনি আমাৰ এক্সাম হয় কম্পিটিটিভ এক্সাম সেইখিনি মানে বহুত হাই লেভেলৰ হয় ইয়াতে আটাইতকৈ বেয়া বস্তুটো হ'ল যে ইয়াত আমি সিউৰিটি দিব নোৱাৰো যে পামি হেনেকা নাথাকে মানে সেইটো অলপ লাক ফেভাৰ কৰিব লাগিব বা কষ্টটো কৰিব লাগিব হেতুটো মানে একো হেৰিয়ে নাই অপচন নাই বেলেগ কিন্তু বাকিখিনি মানে বহুতখিনি ফেক্টৰ ডিপেন্ড কৰে ক'ত আমি বহিছো কোনখন টেবুলত বহিছো ক'ত আমাক ঘড়ীটো দিছে সেইখিনিলৈকে ডিপেন্ড কৰে মানে আমি ইয়াত যোনটো এক্সাম হয় তাত ঘড়ীটো বহুত ইম্পৰ্টেন্ট আৰু এবাৰ আমাক কি কৰিলে ঘড়ী নাই দিয়া নিবলৈ নাই দিয়া তো এইখিনি বস্তু আৰু এক্সকিউজেছ নহয় মই কথাটো কৈ আছো যে কি হৈছে আচলতে তাত তাৰ পিছত আৰু এগৰাকী মানুহ দেখিলো তেওঁ হ'ল এগৰাকী মানে প্ৰেগনেন্ট লেডি তো তেওঁ আহিছে মানে এক্সামটো দিবলৈ মানে কিমানটো লেভেলত মানে সেই ডেডিকেশ্যন বা হেৰিটো আছে মানে যে তেনেকৈ থাকিও যে এই এক্সামটো দিবলৈ আহিছে আমিতো জাষ্ট আৰম্ভ কৰিছো বাকি কি হয়তো ঠিকনা নাই খালি এনেকুৱা মানুহ আহিছে মানে বহুত কষ্টত আহিছে দিছে আৰু মানে এপিয়াৰ কৰিছে মানে লাগি আছে মানে বস্তুটো সেই প্ৰসেছটো সো মেইন মই যোনটো বস্তুটো শিকিলো গৈ এটা এক্সামৰ পাছত যে লাগি থাকিব লাগিব মানে আমি পাও নাপাও এটো পিছৰ কথা কিন্তু মানে যোনখিনি লাগি থাকে লাষ্ট হৈ যায় মানে মোক কিছুমান মানুহ দেখিছো যে বহুত মানে বয়সত গৈ পাইছেগে যেহেতু এক্সামটো অলপ টাফ বুলিয়ে ক'ব পাৰি আৰু অলপ নামি দামি আৰু মানে মানুহে চিনি পায় এক্সামটো তো সেইকাৰণে এইখিনি মেইন এক্সপেৰিয়েন্স আছিলে যে আমাৰ যোনখিনি গ্ৰেজুৱেচনৰ পাছৰ এক্সাম হয় আমি এনেকৈ ভাবিলে নহ'ব যে অকল আমি দি আছো বা আমাৰ লগৰ কিজন দিব আমাৰ সিনিয়ৰ এবছৰ দুবছৰ দিব তেনেকুৱা নহয় মানে বহুত মানুহে দিয়ে 10 বছৰ
5 বছৰ 15 বছৰ আগলৈকে দিব ইমান মানুহে দিয়ে তো তাত গৈ মানে একদম ভয়ৰ লেখীয়া এনভাইৰনমেণ্ট এটা সৃষ্টি হৈ যায় বুকু ধুপ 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 মাৰে মোৰ ইমান মন আছিলে কাৰণ মই ইমান ভাবি নাথাকোঁ যি হ'ব হ'ব ভগৱান ভৰসে আৰু হ'লে হ'ব নহ'লে নাই আৰু কিনো কৰিব পাৰিম যিমানটো পঢ়িছোঁ পাৰিলেতো লিখিমেই আৰু নোৱাৰিলেনো কি কৰিম কিবা কিবি বনাই মানে লিখিম হয় তো তেনেকৈ ভাবি গৈছিলোঁ ইমান মই ভৰসা খোৱা নাই খালি এইখিনি দেখি মানে অলপ ভাবিছিলোঁ আৰু যে মানে ময়ে নহয় বহুত মানুহ আছে মানে লাইন আৰু বহুত দিনৰ পৰা লাগি আছে তো এইখিনি মেইন বস্তু আছিলে মই যোনটো এক্সামৰ এই এক্সামটোৰ পৰা শিকিলোঁ তো কম্পিটিশ্যন আৰু মই তো কম্পিটিশ্যন আৰু মই পৰা এটাই গম পালোঁ যে কম্পিটিশ্যন আৰু মই নহয় বহুত মানুহ আছে আৰু বহুত মানুহৰ লগতো মানে বহুত দিনৰ পৰা লাগি থকা মানুহ আছে তো সেইকাৰণে আমি অলপ এক্সট্ৰা এজ পাবৰ কাৰণে মানে আৰু কষ্ট কৰিব লাগিব যেন লাগিছে আৰু মই যি দেখি মেলি গম পাইছোঁ তো আজিৰ ভিডিঅ' ইমানেই আছিলে মেইনলি এক্সপিৰিয়েঞ্চৰ কথা ক'লোঁ যে কি হয় কিমান মানে মানুহ চানুহ এনেকৈ থাকে বা কেনেকুৱালৈকে হয় মই যোনটো এক্সাম দিছোঁ পাৰ্টিকুলাৰলি আৰু বাকীবোৰ মোৰ লগৰখিনিয়ে কিছুমান এক্সাম দি আছে তাতো একেই মানে ইয়াতে কম্পিটিশ্যনটো বহুত বেছি মানে সেইটোৱে আটাইতকৈ ডাঙৰ হেৰি মানে বস্তুটো যে কম্পিটিশ্যনৰ পেপাৰৰ টাফনেছতকৈ সেই কম্পিটিশ্যনৰ আগবাঢ়ি থকাটোহে মানে বহুত ইম্পৰ্টেণ্ট কথা কাৰণ এক মাৰ্কত মানে চিলেকশ্যন ৰখি যায় মই দেখিছোঁ বহুত কষ্ট কৰি থকা মানুহ নাপালে আগৰবাৰ তো সেইটোৱে কথা তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে লগ পাম নেক্সট ভিডিঅ'ত